Hello everyone, welcome to Advait IAS Academy. Hello everyone, welcome to Advait IAS. So last class আমি যেটো আমাৰ ইন্ডিয়ান এনশিয়েন্ট হিষ্ট্রি স্টার্ট কৰিছিলো এনশিয়েন্ট হিষ্ট্রিত ইন্ডাস ভ্যালি সিভিলাইজেশনৰ ওপৰত আমি ডিসকাশন কৰিছিলো লাষ্ট ক্লাছত ওকে সো মই কৈছিলো যে আমি এটা সিরিজ লৈ আহিম এনশিয়েন্ট ইন্ডিয়াৰ ওপৰত যাতে আমাৰ আপকামিং যেটো প্ৰিলিমছ আমাৰ এপিএসসি হ'ব গৈ আছে যাতে আপোনালোকৰ এটা প্ৰিসাইজ যাতে এটা আইডিয়া এটা হয় ওকে সো লাষ্ট ক্লাছতে মই কৈছিলো যে নেক্সট ক্লাছত ইন্ডাস ভ্যালি সিভিলাইজেশনৰ কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিছে ইউপিএসসি বা এপিএসসিত আমি কেইটামান থুলমূল ডিসকাশন কৰিম যাতে আপোনালোকৰ এটা আভাস এটা পায় ঠিক আছে যে কোৱেশ্চনবোৰ একচুয়ালি পৰীক্ষাত কেনেকুৱা আহে বা আমি কোনবোৰ টপিকৰ ওপৰত ইন্ডাস ভ্যালি সিভিলাইজেশন যেতিয়া পঢ়ি আমি কোনবোৰ টপিকৰ ওপৰত স্পেসিফিক্যালি আমি ইম্পৰ্টেন্স দিব লাগিব সেইটো আইডিয়া লৈ পেলাই ক্লাছটো কৰিব আহিছো আজি আমি 13টা কোৱেশ্চন ডিসকাশন কৰিম যিকিটা আগতে ইউপিএসসি পৰীক্ষাত বা আমাৰ এপিএসসি ডিপাৰ্টমেন্টাল এক্সাম বা আমাৰ সিসিৰ খুদিছে আগতে ঠিক আছে সো প্ৰথম কোৱেশ্চনটো আমি চাম ইউপিএসসি কোৱেশ্চন এটা লৈ আহিছো মই এটো চাব আপোনালোকে যে কেনেকুৱা ধৰণৰ কোৱেশ্চন খুদিছে একচুয়ালি পৰীক্ষাত ঠিক আছে এই কোৱেশ্চনটো চাওক যে ৰিগাৰ্ডিং দি ইন্ডাস ভ্যালি সিভিলাইজেশন কনসিডাৰ দি ফলোইং স্টেটমেন্টস ইট ওয়াজ প্ৰিডমিনেন্টলি অসমীয়া আৰু ইংলিশ দুইটা মাধ্যমতে দিয়া আছে যোনে অসমীয়াত লিখিব তেওঁলোকে অসমীয়াটো পঢ়ি ল'ব পাৰিব ঠিক আছে বা যোনে ইংলিশত পঢ়িব তেওঁলোকে ইংলিশতো চাব পাৰিব ঠিক আছে আমি দুটা মাধ্যমৰ ষ্টুডেন্টৰ যাতে সুবিধা হয় সেইকাৰণে দুটা মাধ্যমতে লৈ আহিছো it was predominantly কি কৈছে চাওক আমি যে it was predominantly a secular civilization and a religious element though present did not dominate the scene okay during this period cotton was used for manufacturing textile so during this period cotton was used for manufacturing textile in India okay so etu moi timer eta lagai dim যাতে আপোনালোকে কোৱেশ্চনটো নিজে ট্ৰাই কৰিব পাৰে ওকে সো 2 মিনিটস টাইম দিছো আপোনালোকে কোৱেশ্চনটো ভালকে পঢ়ি চাব যে কেনেকৈ আমি কৰিব পাৰিম ওকে সো দিস ইজ ৰিগাৰ্ডিং ইন্ডাস ভ্যালি সিভিলাইজেশন লাষ্ট ক্লাছত আমি যিখিনি পঢ়িছো সেইখিনিৰ পৰা আমাৰ কোৱেশ্চনটো সলভ হ'বনে নাই আমি চাব লাগিব লাষ্ট ক্লাছত আমি যেটো ইউটিউবত ক্লাছ কৰিছিলো হেতুৰ পৰা আমাৰ এই কোৱেশ্চনটো আমি সলভ কৰিব পাৰিম নে নাই it was predominantly a secular civilization and the religious element though present did not dominate the scene যে ই আছিল মূলত এক ধৰ্মনিৰপেক্ষ সভ্যতা আৰু ইয়াৰ ধৰ্মীয় উপাদানসমূহ উপস্থিত থাকিলেও সমগ্ৰ দৃশ্যপটত ই আধিপত্য বিস্তাৰ কৰা নাছিল যে সেকুলাৰ আছিল না আমি হেতু কথা খুদিছে একচুয়ালি ওকে এই সময়ছোৱাত ভাৰতৰ বস্ত্ৰ নিৰ্মাণৰ বাবে কপাহ ব্যৱহাৰ কৰা হৈছিল ওকে সো আমি যদি চাও যে ইয়াৰ কটন ইউজটো আমি পাইছিলো ওকে অপশন 2 যেটো আমাৰ স্টেটমেন্ট 2 আছে এটো কারেক্ট হয় ওকে তাৰ উপৰি আমি যদি চাও ইট ওয়াজ প্ৰিডমিনেন্টলি এ সেকুলাৰ এটা আমাৰ কি আছিল সেকুলাৰ সিভিলাইজেশন আছিল ঠিক আছে ইট ওয়াজ অলসো এ সেকুলাৰ সিভিলাইজেশন যদিও তাত যিবোৰ আমাৰ ৰিলিজিয়াস এলিমেন্ট আছিল মাদাৰ গডেস বা আমাৰ মেল গডেস যদি আমি চাও প্ৰটোশিবা আছিল বাট there was no evidence of temples or কোনো evidence নাছিলে গতিকে তেনেকুৱা কোনো কি নাছিলে যে ডমিনেন্ট নাছিলে did not dominate the scene okay so হেফালা আমি ক'ব পাৰো যে ইট ওয়াজ দুইটা স্টেটমেন্টে আমাৰ কি হয় দুইটা স্টেটমেন্টে আমাৰ কারেক্ট হয় okay so লাষ্ট ক্লাছৰ পৰা যদি আপোনালোকে মোৰ লাষ্ট ক্লাছটো চাইছে যেটো মই around 40 মিনিটৰ এটা ক্লাছ কৰিছিলো সেই ক্লাছটো পৰা আপোনালোকে ডেফিনেটলি এইটো কোৱেশ্চন যেটো ইউপিএসসি খুদিছে আপোনালোকে কৰিব পাৰিব আৰু কোৱেশ্চনৰ প্যাটাৰ্নবোৰ আমাৰ এনেকৈ হ'ব লাগিলে আমি এপিএসসি পৰীক্ষা দিও বা ইউপিএসসি পৰীক্ষা দিও আমি সেই বস্তুবোৰ বুজি পাব লাগিব ওকে যেতিয়া আমাৰ এটা আইডিয়া ডেভেলপ হ'ব তেতিয়া ডেফিনেটলি আমি এনেকুৱা আজিকালি যেহেতু আমাৰ পৰীক্ষাৰ স্টেটমেন্ট বেস কোৱেশ্চন খুদে সো আমি কৰিব পাৰিম ঠিক আছে অনলি আমি কোৱেশ্চন সলভ কৰিলে নহব বাট আমাৰ সেই কন্টেন্টটো আমাৰ ডেভেলপ হ'ব লাগিব দেন অনলি আমি কোৱেশ্চনবোৰ আমি স্টেটমেন্ট বেস কোৱেশ্চন যিবোৰ আহিব তেতিয়া আমি কৰিব পাৰিম ওকে সো কোনোবাই যদি অপশন দিছে গুড ইভিনিং এভৰিওয়ান সো ইয়াৰ আনসাৰটো কি হ'ব একচুয়ালি এটো আনসাৰটো আমাৰ বোথ ওকে এটো এবাৰ চাই লব আপুনি যোনে অপশন এ বি বুলি দিছে ওকে
সো বিপ্লৱ তালুকদাৰে সি বুলি কৈছে গতিকে কাৰেক্ট আনসাৰটো আমাৰ সি হয় ঠিক আছে এটো ভালকে পঢ়িব লাগিব আমি আৰু এনেকুৱা ধৰণৰ কোৱেশ্চনে পৰীক্ষাত আহিব ঠিক আছে মই বহুত বেছিটো কোৱেশ্চন এটা ডিসকাশন কৰিব নোৱাৰিম বাট এটা আইডিয়া দিবলৈ চেষ্টা কৰিছো যাতে ষ্টুডেন্টৰ এটা বেনিফিট হয় যে গম পায় যে টপিকটো আমি কেনেকৈ লৈ যাম ঠিক আছে এনি টপিক যেতিয়া আমি কিবা এটা টপিক পঢ়িম লাগিলে সেইটো হিষ্ট্ৰি হওক বা পলিটি হওক বা ইকনমি হওক বা জিওগ্ৰাফি হওক বা এনভাইৰনমেন্টে হওক সেই টপিকটো ৰিলেটেড কোৱেশ্চন আগতে কেনেকুৱা ধৰণৰ সুধিছে পৰীক্ষা সমূহত সেইটো আমি চাব লাগিব তেতিয়া আমি সেই টপিকটো সেই সাবজেক্টটো ইম্পৰ্টেন্ট বস্তুবোৰ আমি গম পাম আৰু সেইটো আভাস দিবৰ কাৰণে এই সিৰিজটো মই তেনেকৈ স্টাৰ্ট কৰিছো যাতে ষ্টুডেন্টে আইভিসি পঢ়িলে আইভিসি পৰা কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিছে নেক্সট মই বুদ্ধিজম জৈনিজমৰ ওপৰত ক্লাছ কৰিম বুদ্ধিজম জৈনিজমৰ ওপৰত কেনেকুৱা কোৱেশ্চন আহিছে দেন মৌৰিয়ান স্টাৰ্ট কৰিম বা গুপ্তা পঢ়িম যেতিয়া যে গুপ্তাৰ পৰা কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিছে এনেকৈ যেতিয়া পঢ়িব তেতিয়া আপোনালোকৰ সেই আইডিয়াটো ডেভেলপ হ'ব যে টপিকটো বা সাবজেক্টটো আমি কেনেকৈ এক্সাম স্পেসিফিক বা ৰিলেভেন্ট ৱেত আমি লৈ যাব পাৰিম ওকে সো নেক্সট কোৱেশ্চনটো আমি যদি চাওঁ consider the following statement about the Indus Valley civilization the Harappan grew and used cotton okay again চাও question বু কি হয় আমাৰ এটা 2023 question হয় যে টপিক টু কি হয় যোৱা লাষ্ট কোৱেশ্চনটো যেটো আছিল হেতু কটনৰ ওপৰত কোৱেশ্চন আছিল গতিকে এটো স্টেটমেন্টটো আকৌ কিহৰ ওপৰত আহিছে কটনৰ ওপৰত আহিছে গতিকে আমি গম পাওঁ যে কিমান ৰিপিটেডলি কোৱেশ্চনবোৰ ফ্ৰেম কৰে ফ্ৰম দি সেম টপিক কোৱেশ্চনটো একে নাহিব পাৰে okay question to same নহব পাৰে question to same নহব পাৰে but topic to আমাৰ same হ'ব হেতু এটা আইডিয়া আমাৰ ডেভেলপ হ'ব যে কপি পেস্ট কৰি পেলে same question নিদিয়ে but সেই টপিক টু পৰা এটা বেলেগ ধৰণে question to আমাৰ কাটিব পাৰে the Harappans built large temples আমি আইডিয়া পাইছিলো না Harappan সকলৰ লগত okay there was no evidence of temple কোনো আইডিয়া নাছিলে কিন্তু okay গতিকে এটো স্টেটমেন্ট মোৰ ভুলে হৈ গল okay অসমীয়াটো লিখা আছে আপোনালোকে অসমীয়াটো চাই লব পাৰে যে হৰপ্পান সকলে বৃহৎ মন্দিৰ নিৰ্মাণ কৰিছে এটো সঁচা হয় নে মন্দিৰৰ কথা কিন্তু উল্লেখ নাছিলে গতিকে স্টেটমেন্টটো মোৰ ইনকাৰেক্ট okay গতিকে এতিয়া আমি যদি ইলিমিনেশন মেথড কৰিব যাও ইয়াতে মোৰ কোৱেশ্চনটো সলভে হৈ গল কাৰণ কি বিচাৰিব দিছে হুইচ অফ দ্য ফলোইং স্টেটমেন্ট গিভেন আৰ কাৰেক্ট স্টেটমেন্টটো আমি উলিয়াব লাগে গতিকে অপচন 2 টো যেতিয়া ইনকাৰেক্ট হৈ গল আই ক্যান এলিমিনেট দিস অপশনস গতিকে ইয়াতে মোৰ থাকিলে কি অনলি অপশন সি okay আৰু তেওঁলোকে ইউনিফৰ্ম ওয়েটস এন্ড মেজাৰ্স তেওঁলোকে ইউজ কৰিছিল যেহেতু তেওঁলোকে ফৰেন কান্ট্ৰিৰ লগত মেসোপটামিয়া লগত তেওঁলোকে কি কৰিছিল বা ইজিপ্টৰ লগত বা আদাৰ কান্ট্ৰিৰ লগত তেওঁলোকে কি কৰিছিল ট্ৰেড কৰিছিল ট্ৰেডৰ আমি এভিডেন্স পাইছো লোথালত ডকয়াৰ্ড পাইছো আমি okay বা সিলস এক্সচেঞ্জ আমি পাইছো গতিকে এটো কথা মই লাষ্ট ক্লাছত ডিসকাশন কৰিছিলো যে তেওঁলোকৰ স্ট্যান্ডাৰ্ডাইজড ওয়েটস এন্ড মেজাৰ্স তেওঁলোকৰ আছিল গতিকে both statement 1 and 3 are correct বুজি পাইছো গতিকে কন্টেন্টটো যেতিয়া আমাৰ ভালকে আমি পঢ়িম আমি যেতিয়া ৰিভাইজ কৰিম তেতিয়া কোৱেশ্চনবোৰ যেনেকৈ নাহক কিয় আমি কৰিব পাৰিম ঠিক আছে সো ইয়াতে যদি চাম মেথড অফ ইলিমিনেশন এডপ্ট কৰি মই বাকি কিটা কোৱেশ্চন মই অপচন মই ইলিমিনেট কৰিব পাৰিম কাৰণ টেম্পলছৰ কোনো তেনেকুৱা লাৰ্জ টেম্পলছৰ কোনো কি নাছিলে এভিডেন্স নাছিলে ঠিক আছে এই ক্লাসটো কৰা মেইন উদ্দেশ্যটো এটোৱে যে আমাৰ যিখিনি ষ্টুডেন্টে নতুনকে এপিএসসি বা সিভিল সাৰ্ভিসৰ কাৰণে প্ৰিপাৰেচন কৰিব আহিছে তেওঁলোকে টপিকবোৰ কেনেকৈ লৈ যাব কেনেকৈ পঢ়িব টপিক প্লাস PYQ ঠিক আছে আৰু স্ট্যান্ডাৰ্ড PYQ আমি চাব লাগিব বেসিক্যালি UPSC বা APSC কোৱেশ্চন আপোনালোকে চাব লাগিব তেতিয়া গম পাব যে টপিকসবোৰ কেনেকুৱা কোৱেশ্চন কেনেকৈ আহি থাকে ঠিক আছে ইয়াতে যদি কোনোবাই আনসাৰ দিছে আমি চাম কোনোবাই যদি ৰিপ্লাই দিছে so 2C is the correct answer okay 2C is the correct answer so next ami some question number 3 which one of the following ancient towns is well known for its elaborate system of water harvesting or karone kunkhon city famous hoy so this is the keyword je water harvesting and management or karone kunkhon city famous asile gotike এই কোৱেশ্চনটো কৰ পৰা আহিছে যে ইম্পৰ্টেন্ট সাইটস অফ আইভিসি ঠিক আছে এই কোৱেশ্চনটো কৰ পৰা আহিছে আমাৰ ইম্পৰ্টেন্ট সাইটস অফ আইভিসি সো আইভিসি সাইট কিটাটো বহুত বেছি ইম্পৰ্টেন্ট ৰাখিগৰি কোড আছে ডলাৰবিৰা কোড আছে লোথাল কোড আছে কালিবাঙ্গান কোড আছে কোনখন সিটি কিহৰ কাৰণে বিখ্যাত হেতু একেবাৰে আমি পঢ়িব লগিয়া কথা যিকিটা ইম্পৰ্টেন্ট সাইটস আছে ঠিক আছে আৰু সেই কিটা টপিক পঢ়ি গলে
সাইটছৰ পৰা আমি এটা কোৱেশ্চন আমি দেখা পাওঁ সদায় পৰীক্ষাত আহিব পাৰে ঠিক আছে সো আজি আপোনালোকে গম পালে যে ইন্ডাছ ভেলী সিভিলাইজেশনৰ যিকিটা ইম্পৰ্টেন্ট সাইটছ আছে সাইটছ আৰ ভেৰি ইম্পৰ্টেন্ট সাইট কিটা আমি এখন লিষ্ট বনাব লাগিব কোনখন সাইট কোনটো ষ্টেটত আছে আৰু সেই সাইটছটো কিহৰ কাৰণে বিখ্যাত তাত কি বিচাৰি পাইছো আমি যেনেকৈ লোথালত আমি ডকয়াৰ্ড পাইছো ওকে এতিয়া ফৰ ওয়াটাৰ হাৰ্ভেষ্টিং আমাৰ আনসাৰটো কি হ'ব ওয়াটাৰ হাৰ্ভেষ্টিংৰ কাৰণে এনিওয়ান ওয়াটাৰ হাৰ্ভেষ্টিংৰ কাৰণে আমাৰ কি হ'ব question number 3 to answer কি হ'ব আমাৰ anyone question number 3 anyone কোনোবাই যদি আনসাৰ দিয়ে যে তলৰ কোনটো প্ৰাচীন চহৰ ধাৰাবাহিক বান্ধ বা নলা নিৰ্মাণ কৰি পানী সংগ্ৰহ তথা ব্যৱস্থাপনাৰ এক বিস্তৃত প্ৰণালীৰ বাবে জনাজাত so this is what ঢোলাবিৰা ওকে সো আপোনালোকে কি কৰিব যে সাইটছ অফ আইভিসি এখন ধুনিয়াকে লিষ্ট এখন বনাব ঠিক আছে লিষ্ট এখন বনাই এটা ভাল নোট বনাব লাগিব ঠিক আছে সো হেতু এটা গম পালে যে সাইটছ অফ আইভিসি ইজ এ ভেৰি ইম্পৰ্টেন্ট টপিক কোৱেশ্চন ৰিপিটেডলি আহে ভাইভাটো খুদি দিয়ে এনেকুৱা ধৰণৰ কোৱেশ্চনবোৰ লোথালৰ ওপৰতো কোৱেশ্চন খুদিয়ে থাকে কালিবাংগানৰ ওপৰত কোৱেশ্চন খুদে আমাৰ ঠিক আছে ঢোলাবিৰা যে ওয়াটাৰ মেনেজমেন্টৰ ওপৰত কোৱেশ্চন খুদে ভাইভাটো খুদি দিব পাৰে গতিকে আপোনালোকে এটা নোট বনাই ল'ব লাগিব ঠিক আছে সো কোনোবাই আনসাৰ দিছে আমাৰ দিস ইজ 3 অপশন 3 আনসাৰটো এ হ'ব ঢোলাবিৰা ওকে নাও কাম টু কোৱেশ্চন নম্বৰ 4 with reference to the Indus Valley civilization consider the following statement Harappan people traded with Mesopotamia লগত trade কৰিছিল বুলি কৈছে is it right Harappan use iron tools তেওঁলোকে ইউজ কৰিছিল নে কেতিয়া আহিছে কোৱেশ্চনটো 2021 okay so Harappan was not belong to iron age কেতিয়া আছিল later Vedicত গতিকে হেফালৰ পৰা চাব লাগিলে আমি অপচন 2 টো মই এলিমিনেট কৰি দিম they did not know about আইৰণৰ বিষয়ে তেওঁলোকৰ জ্ঞানেই নাছিলে আইৰণটো পিছলৈ ডেভেলপ হৈছে লেটাৰ ভেদিকৰ টাইমত ওকে সো অপচন 2 টো যত আছে আই ক্যান এলিমিনেট আৰু তেওঁলোকে মেসোপটেমিয়াৰ লগত yes they did trade with Mesopotamia ওকে অসমীয়াটো আছে আপোনালোকে চাই লব পাৰিব কোৱেশ্চনবোৰ এনেকে ফ্ৰেম কৰিব কিন্তু এপিএসসি আপকামিং এপিএসসি পৰীক্ষাত বা আপোনালোকে যদি যিকোনো ডিপাৰ্টমেন্টাল পৰীক্ষা দিব যায় তাতো এনেকুৱা ধৰণৰ কোৱেশ্চনে দেখা পাব যাতে প্ৰেক্টিস এটা হয় আৰু এনেকে পঢ়িলে কি হ'ব যে টপিকটো পঢ়া হৈছে যেটা কোৱেশ্চনবোৰ আপোনালোকে প্ৰেক্টিস কৰিব তেতিয়া ৰিটেন বেছি সময়ৰ কাৰণে হ'ব ওকে আৰু টপিকটো নপঢ়াকৈ যদি কোৱেশ্চন সলভ হয় তেতিয়াও কিন্তু হেতু বহুত বেছি আমাৰ কাৰণে বেনিফিচিয়েল নহব প্ৰথমতে আমি পঢ়িব লাগিব টপিকটো এটা জুনিয়ৰ ক্লাছটো চোৱা নাই আগৰ ক্লাছটো মোৰ হেতু চাই পেলাই যদি কোৱেশ্চনখিনি আপোনালোকে সলভ কৰে দেন ডেফিনেটলি ইট উইল হেল্প ইউ ওকে সো ইয়াতে আমাৰ আনসাৰটো কি হ'ব the people traded with তেওঁলোকে কি কৰিছিল যে হৰপ্পান পিপল লোকসকলে মেসোপটেমিয়াৰ সৈতে তেওঁলোকে বেপাৰ বাণিজ্য কৰিছিল আৰু তাৰ আমি এভিডেন্সও পাইছো এভিডেন্সটো যদি মই কওঁ কি that our lothal dockyard at Gujarat yes no আৰু লোথাল সিটিখন আমাৰ কেতিয়া ডেভেলপ হৈছিল লাষ্ট ক্লাছত মই হেতু কৈছিলো it was developed during the late IVC ডিক্লাইনৰ টাইমত ডেভেলপ হৈছিল লোথাল সিটিখন ওকে সো কারেক্ট আনসাৰটো আমাৰ কি হ'ব কোনোবা যদি আনসাৰটো দিছে 4A very good june দিছে very good 4A is the correct answer next come to question number 5 which of the following are the characteristics of the Harappan civilization or main features of the question ahi thake kod ahise question to 2020 kiman eta easy question okay ori ami bhoy khabo na lage je amar question bahut beshi tough ahibo neki tough question nahe but theme bu ekai thake previous year question jeti apnaloke sabo jeti apnalokor কিছুমান থিম আপোনালোকে কি কৰিব পাৰিব আইডেন্টিফাই কৰিব পাৰিব যে কোৰ পৰা কোৱেশ্চন খুদি আছে এতিয়া আমি দুটা কথা গম পালো যে সাইটছ অফ আইভিসি ইজ ভেৰি ইম্পৰ্টেন্ট এন্ড নেক্সট থিম ইজ হোৱাট your the features of the IVC ইন্ডাছ ভেলী সিভিলাইজেশন মূল বৈশিষ্ট্যসমূহৰ ওপৰত ৰিপিটেডলি নানান ধৰণৰ কোৱেশ্চন তেওঁলোকে খুদিব বেসিক ফিচাৰ কিটা জানিলে হ'ল তাতে মই যদি কওঁ যে টাউন প্ল্যানিং yes টাউন প্ল্যানিং টো আছিল লাষ্ট ক্লাছত মই কৈছিলো যে cities are divided into two parts citadel
আৰু লোৱাৰ টাউনছ আছিলে এনেকে মই দেখাইছিলো ন লাষ্ট ক্লাছত চিটাডেলটো আমাৰ এনেকে কোট আছিলে চিটাডেলটো আমাৰ য'ত আমাৰ ৰুলিং ক্লাছৰ মানুহসকলে বাস কৰিছিলে এইটো আমি লাষ্ট ক্লাছত ডিছকাশ্যন কৰিছিলো চিটিখন আমাৰ দুটা ভাগত ভাগ কৰিছিলে নহয় the one is western part another is eastern part western part to কি আছিলে this is the citadel হয় না য'ত আমাৰ কোনে ৰুল কৰিছিলে ৰুলিং ক্লাছৰ মানুহে পাৰ্ট আছিলে আৰু ইয়াতে কোন আছিলে the common people হয় না টাউন প্ল্যানিং তেওঁলোকৰ এটা বহুত বেছি ইম্পৰ্টেন্ট ফিচাৰ্স আছে বেসিক ফিচাৰ্স তেওঁলোকে বাৰ্ন ব্ৰিক্স ইউজ কৰিছিলে ড্ৰেইনেজ সিস্টেমত তেওঁলোকে বেসিক্যালি বাৰ্ন ব্ৰিক্স ইউজ কৰিছিলে এটো বেসিক্যালি কোড কৰিছিলে ড্ৰেইনেজ সিস্টেমত কিয় কৰিছিলে ড্ৰেইনেজ সিস্টেমত তেওঁলোকে বেসিক্যালি বাৰ্ন ব্ৰিক্স কিয় ইউজ কৰিছিলে বিকজ যাতে তেওঁলোকে যদি মাড ব্ৰিক্স ইউজ কৰে কি হ'ব তেতিয়া যে লিকেজ হ'ব বুজি পাইছো লিকেজ হ'ব লিকেজটো তেওঁলোকে মিটিগেট কৰিবৰ কাৰণে ওকে দে ইউজ বাৰ্ন ব্ৰিক্স in the drainage system okay নলাৰ নৰ্দমা তেওঁলোকে পুৰা এটা ব্যৱহাৰ কৰিছিলে okay আৰু তেওঁলোকৰ drainage system to one of the most advanced drainage system আছিল গতিকে all three are correct খুদিছে কি correct answer কি হয় খুদিছে গতিকে ইয়াতে আমি কি পাম d all are correct easy হয় okay just আমি সাহস কৰিব লাগে পৰীক্ষা দিবৰ কাৰণে আৰু কন্টেন্টটো একদম এক্সাম স্পেসিফিক ওয়েট পঢ়িব লাগিব খালি হেতুৱে কথা নহলে আইবিসি বুলি কলে বহুত কন্টেন্ট আহি যায় গতিকে মই মোৰ পৰীক্ষাৰ সুবিধা হোৱা কাৰণে পৰীক্ষাৰ ৰিলেভেন্ট কন্টেন্ট মই পঢ়িব লাগিব ওকে সো নেক্সট আপোনালোকে চাব যে নেক্সট কোৱেশ্চনটো কোৱেশ্চন নম্বৰ 6 which of the following statements is are correct regarding the Harappan civilization আকৌ Harappan civilization ওপৰত characteristics ওপৰত কোৱেশ্চন খুদিছে select the correct answer 19 কোৱেশ্চন এটো আগৰ 2020 আছিল It was predominantly a rural civilization. It was a rural civilization. Harappan civilization is known for what? Urbanization. It was a mature IVC developed 2600 to 1900 BC. It was a mature civilization. Mature IVC period. Last class we discussion early IVC, mature IVC, late IVC. Introduction discussion. Okay? IVC is main features. বা বৈশিষ্ট্য হেতু কি হয় নগৰীকৰণ হয়নে গতিকে হেতু কি হয় যে ইট ওয়াজ নট রুরাল হেতু কি নাছিল আমাৰ রুরাল নাছিল গতিকে আই ক্যান এলিমিনেট দিস চকুমুদি এটো মই এলিমিনেট কৰি দিম নট এ রুরাল সিভিলাইজেশন ইট ওয়াজ নোন ফর আরবানাইজেশন ইন্ডিয়া's first urbanization was the IVC and they had well planned cities well planned তেওঁলোকৰ চহৰ আছিল চহৰসমূহ খুব পৰিকল্পিত আছিল proper drainage system okay proper road system grid system আছিল হয়নে ন গতিকে I will eliminate what ইয়াতে মই কি eliminate কৰিব পাৰিম অপচন A correct answer উলিয়াব লাগে A eliminate কৰি দিম গতিকে B is the correct answer so this is the answer কারবা কিবা ডাউট আছে নেকি এতিয়ালৈকে এনি ডাউট সো আপোনালোকে পাৰ্টিসিপেট কৰিলে ভাল লাগে ওকে নেক্সট কাম টু কোৱেশ্চন নম্বৰ 7 I think question number 6 to clear hoise next come to question number 7 in which of the following places can you find the evidence of dockyard it is ekebar easy question dockyard ami kot paisu ba ami question to ki khudise bondor praman kot poa jay so this is a very easy question 2017 question etu dockyard so dockyard to amar kot ase etu ar sabologia kotha nohoy aru okay question number 7 dockyard is for etu kot ase amar Gujarat very easy question question number 7 now come to question number 8 okay sites and features again ki gom palu je sites or upor question ahi ase important sites Mohenjo-daro
Lothal and Kalibangan. Okay, so Lothal is known for dockyard. Sorry, Lothal is known for dockyard. Kalibangan is for fire altars, and Mohenjo-daro is for great bath. So A2 B1 C3. Okay, A2 B1 C3. So sites are very important. So আজি ক্লাছত এটা কথা আপোনালোকে গম পাইছে যে sites বোৰ বহুত বেছি important. কোনটো site কোট আছে তাৰ কিহৰ কাৰণে ফেমাস. Okay, বহুত বেছি important. Question number 8. So জুনে জুনে আনসার দি আছে question number 2 দি পেলে আনসারটো দিলে তেতিয়া আমি বুজিবৰ কাৰণে ভাল হয় যে কোনটো কোৱেশ্যনৰ আনসার দিছে. Okay, 7A বোলে 8A 9A like that. ঠিক আছে. ভনিতা দাসে কৈছে 8A ভেৰি গুড ৰিভাইজ কৰিব লাগিব এনেকে আৰু কোৱেশ্যনবোৰ তেতিয়া আমাৰ চাওক আইবিসি পা মই যদি কওঁ প্ৰিলিমছত কেটা কোৱেশ্যন আহিব ইন্ডাস ভেলি সিভিলাইজেশন খুব বেছি এটা কোৱেশ্যন আহিব মানে ফৰ আওয়াৰ প্ৰিলিম যদি আহে কাৰণ এন্টায়াৰ এনসিয়েন্ট ইন্ডিয়া পা দুটা বা তিনটা কোৱেশ্যন আহিব গতিকে আমি সেই ডিমান্ড অনুসৰি আমি সেই টপিকবোৰ আমি সেই সাবজেক্টটো পঢ়িব লাগিব ঠিক আছে আৰু PYQ ডিসকাশন কৰিলে এটো আমি এটা এডভান্টেজ পাওঁ যে কোনখিনি আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় now come to question number 9 the Indus Valley civilization was primarily urban the script of Harappans has been deciphered trade relation exists with Mesopotamia etu swa Mesopotamia logot kiman bar question khudi ase okay আৰু primary হিহঁতৰ features of question khudi ase okay so question number 9 ৰ answer to কি হ'ব anyone question number 9 question number 9 ৰ answer to কি হ'ব জুনে জুনে চাই আছে ট্রাই কৰিছে question number 9 ৰ answer to কি হ'ব পাৰে the Indus Valley civilization was primarily urban হয়নে মূলত নগৰীয়া আছিল হিন্দু সভ্যতা মূলত নগৰীয়া আছিল yes it is হৰপ্পা সকলৰ লিপি পাঠোদ্ধাৰ কৰা হৈছে has been deciphered এটো কমপ্লিটলি ডেচিফাৰ হোৱা নাই ঠিক আছে হৰপ্পানছৰ সকলৰ যেটো স্ক্ৰিপ্ট বস্তফেৰন হেতু কমপ্লিটলি আমি এতিয়ালৈকে ডেচিফাৰ কৰিব পৰা নাই গতিকে অপচন 2 টো আমাৰ আমি এলিমিনেট কৰিব পাৰিম ওকে এন্ড আৰু তেওঁলোকৰ ট্ৰেড ৰিলেশন কাৰ লগত আছিল মেসোপটেমিয়াৰ লগত আছে আমি স্টেটমেন্ট এইটো স্টেটমেন্ট কিমান বাৰ ৰিপিট হৈছে দেখিছে না আগৰ কোৱেশ্যনত এটা ৰিপিটেড স্টেটমেন্ট হয় ৰিপিটেড স্টেটমেন্ট ঠিক আছে সো এফালৰ পৰা চাবলৈ গলে আমাৰ আনসাৰটো কি হ'ব 9 আনসাৰ A ওকে 9 ৰ আনসাৰটো A হ'ব very good জুনে জুনে ট্রাই কৰি আছে then come to question number 10 এটো আমাৰ APSC recently agriculture development officer এটা কোৱেশ্যন এটা আহিছে এটো APSC কোৱেশ্যন হয় ওকে archaeological sites and states কোন এটা কোৱেশ্যন মই কৈ আছিলো অলপ আগতে যে state মানে sites and features এটা কোনখন কোনটো সাইট কোনখন স্টেটত আছে ওকে সো লোথাল তো আমি জানো সবে লোথাল ইজ ইন গুজরাট okay Hampi is famous in Karnataka Kalibangan is in Rajasthan and this Harappa is in Punjab okay A3B4 C1 D2 okay so this is the correct answer question number 10 ৰ answer to কি হ'ব আমাৰ 10D see বস্তুবোৰ কি হয় আমাৰ একদম ৰিপিটেড হয় একেবাৰে ৰিপিটেড এটা খুদিব পাৰে হাৰাপ্পা এটা কোনখন নদীৰ কাষত আছে হেতু ওপৰত এটা কোৱেশ্যন খুদিব পাৰে ৰাবি নদী on the bank of Ravi ক'ত আছে on the bank of Ravi okay so তেনেকে বিভিন্ন ধৰণৰ সাইটছৰ ওপৰত
ষ্টেটত সুধিছে কেতিয়াবা কেতিয়াবা তোমাৰ কোনখন নদীৰ কাষত অৱস্থিত সেইটো সুধিব পাৰে কোৱেশ্চন তেনেকে আমাৰ সুধিব নেক্সট কাম টু কুৱেশ্চন নম্বৰ 11 আৰু তিনটা কুৱেশ্চনে আছে আমাৰ আজি সেশনটো শেষই হ'ব বহুত দীঘলীয়া সেশন আমি ৰখা নাই যাতে কম সময়ত যাতে আমি ভাল কোৱালিটি আনিব পাৰো সেইটোৱে চেষ্টা কৰা গৈছে which of the following characterizes the people of the Indus Valley civilization again Indus Valley civilization কি কথা কৈছে character কথা কৈছে they possess great palaces and temples তেওঁলোকৰ বহুত ডাঙৰ ডাঙৰ ৰাজপ্ৰসাদ বা টেম্পলছ আছিল বুলি কৈছে আছিল জানো তেওঁলোকৰ গতিকে টেম্পলছটো নাছিলে তেওঁলোকৰ ডাঙৰ ডাঙৰ প্ৰসাদো নাছিলে palaces নাছিলে okay they worship both male and female god deities yes male deity আমি প্ৰতশিৱা আমি পাইছো পশুপতি শিৱা হয়নে আৰু ফিমেল deity আমি কি পাইছিলো যে mother goddess last class আমি ডিসকাশন কৰিছো গতিকে statement 2 is correct but this is incorrect so 1 2 code আছে মই eliminate কৰিম এতিয়া I will eliminate আৰু মোক বিচাৰিব লাগে কি correct statement কিটা মই বাছিব লাগে and they employed horse drawn chariot in warfare গতিকে এতিয়া warfare এটো সক যুদ্ধৰ কথা কৈছে গতিকে এটো আমাৰ অলপ ডাউট আছে the Harappans are known for peace loving people গতিকে হেতু সময়ত war হৈছিল না নাই হোৱা বা তেনেকুৱা ধৰণৰ কিবা এভিডেন্স আমাৰ ওচৰত নাই গতিকে I can eliminate this option also 3 নম্বৰ অপশনটো মই eliminate কৰি দিলে I will have option B only যে they worship both male and female okay otherwise আমি তেনেকুৱা 1 আৰু 3 আমাৰ অপশনো নাই 2 and 3 আমাৰ অপশনো নাই getting so ইয়াতে আমাৰ কি হ'ব যে they employed horse drawn chariots or not তেনেকুৱা কোনো evidence we have no evidence এনেকুৱা কোনো evidence আমাৰ ওচৰত নাই বুজি পাইছে no evidence of such thing এনেকুৱা কোনো evidence আমাৰ ওচৰত নাই মানে so that's why I can eliminate option 3 also but এটো কথা শুদ্ধ যে they worship both male and female deity প্ৰতশিৱা বা পশুপতি মহাদেৱক তেওঁলোকে পূজা কৰিছিল যেটো আমাৰ লৰ্ড শিৱা লগত ৰিজেম্বলছ আছে ঠিক আছে এটো পিকচাৰটো আপোনালোকে দেখিলে গম পাব they worship nature also people tree তেওঁলোকে পূজা কৰিছিল জীৱ-জন্তু তেওঁলোকে পূজা কৰিছিল ঠিক আছে হেখিনি আমি আগতে ডিসকাশন কৰিছো now come to question number 12 CSE 25 very easy question dancing girl Mohenjo-daro asa it is made up of what একেবাৰে one liner question গটিকে one liner question আমাৰ আহিব পাৰে কিন্তু দেই আৰু এবোৰ একেবাৰে আমাৰ লো হ্যাঙ্গিং ফ্ৰুইট মানে এনেকুৱা ধৰণৰ question বু কি হয় একেবাৰে ৰিপিটেড থিমৰ ওপৰত অহা question আৰু এবোৰ লো হ্যাঙ্গিং ফ্ৰুইট হয় এবোৰ question যদি আমি ভুল কৰো তেতিয়া আমাৰ সিলেকশন হোৱা যেটো চান্স থাকে বা যেটো আমাৰ সম্ভাৱনা থাকে probability থাকে সেটো বহুত বেছি কমি যায় ঠিক আছে that's why PYQ ডিসকাশন কৰাটো বহুত বেছি ইম্পৰ্টেন্ট বুজি পাইছুনে PYQ ডিসকাশন কৰাটো বহুত বেছি ইম্পৰ্টেন্ট so obviously এটো মই আনসাৰ নিদিলো হ'ব this is made up of bronze সবে জানিব এটো but কিন্তু বহুত বেছি সাবধান হ'ব লাগে কেতিয়াবা আমাৰ কি হয় পৰীক্ষাত যে মই কোৱেশ্চন পেপাৰখনত C দিছো ঠিকে আছে ব্ৰঞ্জ কিন্তু লৰালৰি যেতিয়া মই OMR খনত মাৰ্ক কৰিব যাও তেতিয়া C খলনি বলে B হৈ গল তেনেকুৱা বহুত হয় আৰু এতিয়া যেহেতু মানুহে পইণ্টত ক্লিয়াৰ কৰিব নোৱাৰে বিকজ অফ নেগেটিভ মাৰ্কিং ঠিক আছে গতিকে আপোনালোকে এই বস্তুটো চাব যে উইথ পেশেন্স যাতে যেটো মাৰ্ক আপুনি কোৱেশ্চন পেপাৰত কৈছে সেই মাৰ্কটো যাতে OMR টো যাতে ধৈৰ্য সহকাৰে কৰে সেটো বহুত বেছি ইম্পৰ্টেন্ট কাৰণ প্ৰিলিমছ টো বহুত বেছি কম্পিটিটিভ হৈ যায় ওকে সেইকাৰণে ইউনিট পেশেন্স আৰু এনেকুৱা ধৰণৰ কোৱেশ্চনবোৰ যাতে ভুল নহয় মানে ওকে পৰীক্ষা দিয়াৰ পিছত গম পোৱা যায় যে মাৰ্ক কৈছো কোৱেশ্চন পেপাৰ ডাটা OMR ডাটা বেলেগ মাৰ্ক কৈছো ওকে তেনেকুৱা যাতে নহয় সেইকাৰণে আপোনালোকে ধৈৰ্য ধৰিব লাগিব ওকে এবোৰ জিমানবোৰ কথা কৈ আছো মই লাষ্ট 4 attempt পৰা কৈ আছো prelims mains and viva getting then this is the last question for today's class adi class is the last question okay again sites so adi class or আপোনালোকে এটা বস্তু লৈ যাওক যে Indus Valley civilization যিকিটা ইম্পৰ্টেন্ট সাইট আছে তাৰ ওপৰত আজি এটা নোট বনাওক প্ৰিসাইজলি কোৱেশ্চন তাৰ পৰা কিন্তু আহিব পাৰে ওকে সো লোথাল এটো কোৱেশ্চনটো এটা আমি সবে পাৰিমে বহুতে ডিসকাশন কৰি আইছো লোথাল is for
এইটো আনসাৰটো মই নিদিওঁ, আনসাৰটো তোমালোকে নিজে দিব লাগিব। Question number 13. 13 ৰ আনসাৰটো মই নকওঁ আৰু তোমালোকে নিজে দিব লাগিব। What will be the correct answer for question number 13? Question number 13. 13B. So Lothal is known for dockyard. এটো আমি repeated এটা question হয়, মই repeated to R বুলি লিখি দিছো। Kalibangan is known for plow field. B1. Okay. Dholavira Banawali is your terracotta replica and C4. Okay. So our correct answer to ki hobo? B will be the A2 B1, A2 B1, C4 and D3. Okay. So that's all for today's class. APSC যদি question আহেও সাইটৰ ওপৰতে question আহিব। এতিয়া ইয়াৰ পৰা আপোনালোকে এটা কথা চাব পাৰে যে অহা নাই কি যে কোনটো সাইট কোনখন নদীৰ কাষত আছে হেতু অহা নাই। এটা গতিকে আপোনালোকে যেতিয়া নোটটো বনাব লোথাল কালিবাঙ্গান বা ধোলাবিৰা, সো সেই সাইটটোৰ কোনখন নদীৰ বেংকত অৱস্থিত হেতু চাব লাগিব। ওকে, হেতু আপোনালোকৰ কাৰণে মই এৰি দিছো। নেক্সট কোৱেশ্চন খুদিলে ৰিভাৰৰ ওপৰত কোৱেশ্চন খুদিব পাৰে। গতিকে এনেকৈ আমি বস্তুবোৰ কি কৰা যায়, এনালাইসিস কৰা যায়, বিশ্লেষণ কৰা যায় যে কেনেকুৱা কোৱেশ্চন আহি আছে বা সেই সাইটটোৰ ওপৰত আৰু কেনেকুৱা ধৰণৰ কোৱেশ্চন খুদিব পাৰে। ওকে, so that's all for today's class. 13B is the correct answer. Okay, thank you everyone for joining the class. So next class I will start the Buddhism and Jainism. Okay, তাৰপিছত সেই ক্লাসটো কৰি পেলাই আকৌ তাৰ ইম্পৰ্টেন্ট আমি কিবা কোৱেশ্চন PYQ আছে নেকি নেক্সট ক্লাছত হেতু কৰিম। ঠিক আছে, থ্যাংক ইউ ফৰ জয়নিং। থ্যাংক ইউ এভৰিওয়ান। থ্যাংক ইউ।